ৰাজ্য চৰকাৰৰ পৰা অসমৰ সাফাই কৰ্মী সকলৰ বাবে আজি দিনটোত মই 2000 নতুন ঘৰ নিৰ্মাণ কৰাৰ এখন সুদূৰ প্ৰসাৰী আঁচনি ঘোষণা কৰিছো 500 কোটি টকা ব্যয় কৰি আমি পৌৰ নিগমসমূহৰ সাফাই কৰ্মী সকলৰ ঘৰসমূহ আমি পুনৰ নিৰ্মাণ কৰিম প্ৰায় 500 কোটি টকা ব্যয় হ'ব 2000 পৰা 2200 আমি ঘৰ আমি নিৰ্মাণ কৰিম তাৰোপৰি আজি দিনটোতে আমাৰ ৰাজ্যৰ যে সাফাই কৰ্মী আয়োগ গঠন হ'ব অহা দুই দিনৰ ভিতৰতে ইতিমধ্যে তাৰ আইন পাছ হৈছে সাফাই কৰ্মী সকলৰ যি সকল লৰাছোৱালীয়ে মেট্ৰিক পৰীক্ষাত পাছ কৰিব তেওঁলোকক বছৰি 10000 টকাৰ স্কলাৰশিপ উচ্চতৰ মাধ্যমিক যি সকল পাছ কৰিব বা পঢ়িব তেওঁলোকক 15000 টকা আৰু যি সকলে ডক্টৰ ইঞ্জিনিয়াৰ আদি প্ৰফেচনেল কোৰ্সত পঢ়িব তেওঁলোকক মই বছৰত 50000 টকাৰ এটা বৃত্তি দিয়াৰ কথা আজি দিনটোতে ঘোষণা কৰিছো অহা 1 এপ্ৰিলৰ পৰা ইয়াক কাৰ্যকৰী হ'ব ৰাজ্য চৰকাৰৰ পৰা অসমৰ সাফাই কৰ্মী সকলৰ বাবে আজি দিনটোত মই 2000 নতুন ঘৰ নিৰ্মাণ কৰাৰ এখন সুদূৰ প্ৰসাৰী আঁচনি ঘোষণা কৰিছো 500 কোটি টকা ব্যয় কৰি আমি পৌৰ নিগমসমূহৰ সাফাই কৰ্মী সকলৰ ঘৰসমূহ আমি পুনৰ নিৰ্মাণ কৰিম প্ৰায় 500 কোটি টকা ব্যয় হ'ব 2000 পৰা 2200 আমি ঘৰ আমি নিৰ্মাণ কৰিম তাৰোপৰি আজি দিনটোতে আমাৰ ৰাজ্যৰ যি সাফাই কৰ্মী আয়োগ গঠন হ'ব অহা দুই দিনৰ ভিতৰতে ইতিমধ্যে তাৰ আইন পাছ হৈছে সাফাই কৰ্মী সকলৰ যি সকল লৰাছোৱালীয়ে মেট্ৰিক পৰীক্ষাত পাছ কৰিব তেওঁলোকক বছৰি 10000 টকাৰ স্কলাৰশিপ উচ্চতৰ মাধ্যমিক যি সকল পাছ কৰিব বা পঢ়িব তেওঁলোকক 15000 টকা আৰু যি সকলে ডক্টৰ ইঞ্জিনিয়াৰ আদি প্ৰফেচনেল কোৰ্সত পঢ়িব তেওঁলোকক মই বছৰত 50000 টকাৰ এটা বৃত্তি দিয়াৰ কথা আজি দিনটোতে ঘোষণা কৰিছো অহা 1 এপ্ৰিলৰ পৰা ইয়াক কাৰ্যকৰী হ'ব আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত